সেই টিভি ছোৱালীজনী গৈ আমাক খবৰ দিলে তই হেনো জীয়াই আছ। মই প্ৰথমতে বিশ্বাসেই কৰা নাছিলো, কিন্তু তাই তাইৰ নাম পৰিধি। আচল সত্যটো কি ময়ো জানো, কাৰণ অসত্যক সত্য কৰিবলৈ ময়েতো চেষ্টা কৰিছিলো। এফালে মিচিমিক ঘৰৰ পৰা বাহিৰ কৰিলে, আনফালে বৌয়ে ৰাঘৱৰ লগত মিলি মোক ইয়ালৈ পঠালে। অকল বৌ আৰু ৰাঘৱেই নহয়, এই অভিসন্ধিত আৰু দুটা নাম জড়িত হৈ আছে। আৰু কোন? তাইৰ মতেতো তাই তোক বনাইছে, আৰু আজি তাই এইবোৰ খেল খেলি তোক ধ্বংস কৰিব বিচাৰিছে। চেনেলত তোৰ নিউজটো ফালি আছে। যোনে যি কৰে কৰক, মই জানো মই শুদ্ধ আৰু মই সত্যৰ পথত আছো। এদিন মই এই কথাটো প্ৰমাণ কৰি হেৰি দাগে এদিন নিজে নাইকিয়া হ'ব। সেইবোৰ পিছত হ'ব। মই বীৰবলক উকিলৰ তাত পঠাইছোঁ, প্ৰথমে তোৰ বেইল হৈ লওক। তই মিচিমি ওচৰলৈ যা। যোৱাটোতো যামেই, কিন্তু কি ক'ম তাইক, সেইটোতো ক। আপুনি মোক বীৰ বীৰ বুলি নামাতিবলৈ কৈছিল নে নাই? মোৰ নাম বাবন। বীৰে মোক অভাৰটেক কৰিব বিচাৰিছিল, সেইকাৰণে তাক মই। কিন্তু মোৰ বাবে তই সদায় বীৰেই। চা, বীৰৰ মৃত্যু মোৰ বাবে অতি প্ৰয়োজনীয় আছিল, কাৰণ বীৰে মোক বৰবাদ কৰিব বিচাৰিছিল, কিন্তু সি নিজেই বৰবাদ হৈ গ'ল। আৰু ৰচোন, তহঁতৰ গাঁৱততো সকলোৱে জানে যে সি চহৰত থাকে, বৰ ডাঙৰ মানুহ হ'ল। কিন্তু আচল সত্যটো আমি জানো, গাঁৱত সকলোৱে জানে এই 2 নম্বৰী মেডিচিনৰ ব্যৱসায় বীৰে চলাই আছিল, আৰু সেয়া বীৰৰ নাম লৈ বাবনে চলাই আছে। ফচিলে বীৰ ফচিব, বাবন নহয়। আৰু পুলিচে বীৰকহে বিচাৰিব, কিন্তু পুলিচেতো বীৰক কেতিয়াও বিচাৰি নাপায়, আৰু তাক নোপোৱা মানেই পুলিচে মোকো বিচাৰি নাপায়। আৰু মই যদি পুলিচক কৈ দিওঁ? তেতিয়া তোৰো অৱস্থা বীৰৰ দৰেই হ'ব। তোক অৱশ্যে মই বীৰ বুলি মাতিলেও তই আচল বীৰৰ দৰে যে গদ্দাৰ নহওঁ সেইটো মই জানো। তই সদায় মোৰ লগত থাকিবি, আৰু তেতিয়াহে তই বীৰ হিচাপে জীয়াই থাকিব পাৰিবি, বুজিলিতো? প্ৰীতমদাই মোৰ ফোনটো কিয় ৰিচিভ নকৰে? অনে বেছি বিপদত আছে নেকি? একমাত্ৰ মোৰ কাৰণে তেখেতে এই চক্ৰান্তৰ বলি হ'ল, আৰু মোৰ বাবে তেখেত থানাত আছে, আৰু মই ইয়াত নাই। মই যাব লাগিব পিতাই, মই যাব লাগিব। মিচিমি, এইটো অৱস্থাত তই সকলো সকলে কেনেকৈ যাবি? মইতো এই চহৰৰ একো আওভাও নাপাওঁ। তই মামুনৰ লগত থাক, মই যাম, মই পাৰিম। তই অবুজন নহবিচোন, তই অলপ ধৈৰ্য ধৰ। নোৱাৰো মই ধৈৰ্য ধৰিবলৈ, অনিৰ কষ্ট মই চাই থাকিব নোৱাৰো। মই মৰিলেও মৰিম, কিন্তু তেখেতে মোৰ দাঙি এই সমাজত জীয়াই থাকিব লাগিব, গতিকে মই ধৈৰ্য ধৰি থাকিব নোৱাৰো, আৰু ইয়াত বহি থাকিব নোৱাৰো।
অনির্বাণে এনেকুৱা কেতিয়াও কৰিব নোৱাৰে। এই বুটাৰ বৌয়েক আৰু খুৰাকৰ কাম। সময়তো ময়ে অনিক জেললৈ পঠিয়াই দিব বিচাৰিছিলো, কিন্তু এনেকৈ নহয়। কিন্তু আজি অনি জেললৈ যোৱা খবৰটো পাই মই কিয় সুখী হ'ব পৰা নাই। ক, অনিৰ্বাণৰ লগত তই কিয় এনেকুৱা কৰিলি? বন্ধু নাছিলি তই তাৰ, কিয় কৰিলি এনেকুৱা? চাবি বল, মই একো কৰা নাই আৰু মিছাতে তই মোক এই কথাত জড়িত নকৰিবি। মোক বিশ্বাস কৰ। আজিৰ মানুহে মোৰ দৰে মানুহক বিশ্বাস নকৰে, কিন্তু মই তেনেকুৱা নহয়। আচল অপৰাধী হলি তই আৰু মই তোক বিশ্বাসত ল'ব নোৱাৰো। তই মোক বিশ্বাস কৰ নকৰ সেইটো তোৰ কথা, কিন্তু অনিৰ লগত এইবাৰ মই কোনো কাৰণতে জড়িত নহয়। ইয়াত ৰাঘৱ জড়িত হ'ব পাৰে, কিন্তু মই নাই। ঠিক আছে, মানি ল'লো তই নাই, কিন্তু তই পৰিধিক ব্যৱহাৰ কৰি মিচিমিৰ অতীতটো খুচৰি আজি মিচিমিৰ এই অৱস্থা কৰিলি। মিচিমি আৰু পৰিধিৰ অৱস্থা মানে? চাওক, মোৰ কাম ইমানতে শেষ। ইয়াতকৈ বেছি আৰু মই একো কৰিব নোৱাৰোঁ। একমাত্ৰ আপোনাৰ কথাত পৰি মই মিচিমিৰ অতীতৰ সন্ধানত নামিলোঁ, কাৰণ মোক মোৰ মাৰ অপাৰেশ্যনৰ বাবে পইচা লাগিছিল। সেইবাবে মই আপোনাৰ অফাৰটো মানি লৈছিলোঁ। অনিৰ্বাণ চলিহাক জেললৈ পঠিয়াবলৈ তুমি বৈভৱ চলিহাৰ পৰা কিমান টকা ল'লা সেই সকলোখিনি মই ভালদৰে জানো মিছ পৰিধি। তুমি এইখিনিও জানা যে এই ডুপ্লিকেট মেডিচিন ব্যৱসায়ৰ লগত জড়িত হৈ আছে মিষ্টাৰ বৈভৱ চলিহা, আৰু তাৰ পাছতো তুমি তেওঁক বচাই দিলা। আৰু চৰ্ত বিমতে তুমি অনিৰ্বাণ চলিহাক এৰেষ্ট কৰালা। তাৰ বিনিময়ত তুমি কিমান টকা পালা? কিছুমান কাম টকাৰ বাবেই নহয়, মনৰ আনন্দ আৰু প্ৰেমৰ বাবেও কৰা হয়। এইবোৰ আপুনি বুজি নাপাব। অনিৰ্বাণ আৰু মিচিমিৰ সম্পৰ্ক থাকে বা নাথাকে এইবোৰ এতিয়া মোৰ কাৰণে মেটাৰ নকৰে। চ' প্লিজ, আজিৰ পৰা এইটো চেপ্টাৰ ইমানতে ক্লোজ। গতিকে এতিয়া আপুনি আপোনাৰ ৰাস্তাত যাওক আৰু মোক এটা হেজেল ফ্ৰী জীৱন কটাবলৈ দিয়ক। অন্তৰা, তেনেকুৱা বহুত ডাঙৰ ডাঙৰ ভুল তুমি কৰি থৈছা। খং মোৰো উঠিছে, দুখ মোৰো লাগিছে, তথাপিতো কিন্তু আমি আজি একেলগে আছোঁ। সেই সময়ত ঘটা ঘটনাবোৰ শুনি অনিৰো দুখ লাগিছিল, সেইটো স্বাভাৱিক। আৰু ইমানবোৰৰ পিছতো যদি মই তোমাক আদৰি ল'ব পাৰোঁ, সি কিয় নোৱাৰিব? অনিৰ্বাণ আৰু মিচিমিৰ সম্পৰ্ক থাকে বা নাথাকে এইবোৰ এতিয়া মোৰ কাৰণে মেটাৰ নকৰে। চ' প্লিজ, আজিৰ পৰা এইটো চেপ্টাৰ ইমানতে ক্লোজ। গতিকে এতিয়া আপুনি আপোনাৰ ৰাস্তাত যাওক আৰু মোক এটা হেজেল ফ্ৰী জীৱন কটাবলৈ দিয়ক। কি জানা পৰিধি, তোমাক সেই হেজেল ফ্ৰী লাইফটো দিবলৈ মই তোমাৰ ওচৰলৈ আহিছোঁ। মই জানো তুমি সাংবাদিক হৈ কিমান টকা ইনকাম কৰা আৰু সেই টকাৰে তুমি গোটেই জীৱনটো হাঁহিৰে কেনেকৈ উদযাপন কৰিবা। ইউ ন' পৰিধি, এটা হাঁহিয়ে জীৱন কটাবলৈ হ'লে মানুহক বহুতো বেংক বেলেঞ্চৰ প্ৰয়োজন, যিটো তোমাৰ ওচৰত নাই। আৰু সেই জীৱনটো দিবলৈ মই তোমাক বহুত টকা দিম, কিন্তু তাৰ বিনিময়ত তুমি মোক কি দিবা? অনিৰ্বাণ চলিহাৰ লগত অনিৰুদ্ধ চলিহা আৰু অধীৰ চলিহা,
এই আটাইকেইজনকে দুই নম্বৰী মেডিচিনৰ বাবে জেললৈ পঠিয়াব লাগে আৰু এচি ফাৰ্মা কোম্পানীটোক সিজ কৰাব লাগে। সেইটোৱে নহয় স্মাৰ্ট গাৰ্ল, স্মাৰ্ট গাৰ্ল আৰু মই ভালদৰে জানো এই সকলোখিনি কাম কেৱল তুমিয়ে কৰিব পাৰিবা, কাৰণ তুমি জাৰ্নেলিষ্ট আৰু তোমাৰ হাততেই সকলোবোৰ প্ৰুফ আছে। এতিয়া কোৱা, তোমাক এইখিনি কৰাৰ বিনিময়ত কি লাগিব, আই মিন কিমান টকা লাগিব? নিয়ে এনে কাম কৰিব নোৱাৰে, তইতো তাক জানই, কোনোবাই তাৰ লগত ৰাজনীতি কৰিছে, তই সোনকালে তাক উলিয়াই অনাৰ ব্যৱস্থা কৰ, ঐ তই তাৰ ওচৰলৈ গৈছিলি নে? কৈছিলো দেউতা, সি ঠিকে আছে। তাক মিচিমিৰ কথাটো কলি নেকি? কলো, সকলো কলো। কথাবোৰ খুব বেয়া হ'ল, মিচিমিক এনেকৈ গুচি যাব দিব নালাগিছিল, তাকো অনিৰ অনুপস্থিতিত। শুনা, মিচিমিৰ অতীতৰ কথা শুনি অনি নিজেই গুচি গৈছে, তাত অনিৰ দুখ লগাটো স্বাভাৱিক কথা। মিচিমিয়ে যি কৰিছে সেইখিনিওতো শুদ্ধ নহয়। চোৱা, তুমি যদি মোৰ বিষয়ে এনেকুৱা কিবা গম পোৱা তেতিয়া তোমাৰ দুখ নালাগিব, তুমি সহ্য কৰিব পাৰিলাহেঁতেন। অন্তৰা, তেনেকুৱা বহুত ডাঙৰ ডাঙৰ ভুল তুমি কৰি থৈছা, খং মোৰো উঠিছে, দুখ মোৰো লাগিছে, তথাপিতো কিন্তু আমি আজি একেলগে আছো। সেই সময়ত ঘটা ঘটনাবোৰ শুনি অনিৰো দুখ লাগিছিল, সেইটো স্বাভাৱিক। আৰু ইমানবোৰৰ পিছতো যদি মই তোমাক আদৰি ল'ব পাৰোঁ সি কিয় নোৱাৰিব? কিন্তু মিচিমিক তোমালোকে এনেকৈ ঘৰৰ পৰা ওলাই যাব দিব নালাগিছিল। মইতো বাধা দিছিলোঁ, কিন্তু মিচিমি আৰু তাইৰ দেউতাক বৰ আকৰ্গোচ, তেওঁলোকে নিজৰ ভুলখিনি ভালদৰে জানে আৰু আমাৰ দেউতাইতো কাৰো কথাই নুশুনে। দেউতাই কোনো কাৰণতে মিচিমিক এইখন ঘৰত থাকিবলৈ দিব নোৱাৰে, আৰু তুমিয়ে কোৱা এতিয়া মই দেউতাৰ ওপৰত কেনেকৈ মাত মাতো? সেইটো বাৰু হয়, কথাবোৰ মই দেউতাক সুধিলোহেঁতেন, কিন্তু এইটো অৱস্থাত দেউতাই একো প্ৰশ্ন নকৰাটোৱে ভাল। তুমি ঠিকেই কৈছা, অনিৰ কথাবোৰৰ বাবে দেউতাই সঁচাকৈ বৰ লাজ পাইছে, আৰু সেইকাৰণে দেউতা হঠাৎ দুৰ্বল হৈ পৰিছে। অনিয়ে ৰাইজৰ কাম কৰোঁ বুলি কৈ কি কৰিছে তুমিও ভালদৰে গম পাইছা। সি একো নাই কৰা, সি কাৰোবাৰ অভিসন্ধিৰ বলি হ'ল। মই অনিৰ ওচৰত যাব লাগিব। কিয়? তুমি যাব নোৱাৰা অধি? কিন্তু কিয়? কাৰণ মই তোমাক যাবলৈ নিদিওঁ। তুমি ভালদৰে জানা মই তোমাক অনিৰ ওচৰলৈ যাবলৈ কিয় নিদিওঁ। সি তোমাৰ আৰু মোৰ বেয়া হোৱাটো বিচাৰিছিল, আমাৰ সন্তানটো সি মাৰি পেলোৱাটো বিচাৰিছিল, আৰু সেই অনিৰ কাৰণে তুমি যুঁজিবলৈ যাবা। মই তোমাক যাবলৈ দিব নোৱাৰো। তুমি তাৰ দৰে নাভাবা সেইটো মই ভালদৰে জানো। তুমি তাৰ বাবে দুখ কৰিছা তাত মোৰ কোনো আপত্তি নাই, কিন্তু মই তোমাক তাৰ ওচৰলৈ যাবলৈ দিব নোৱাৰো। মোৰ বাবে তুমি তোমাৰ আত্মসন্মানখিনি বজাই ৰখাটো খুবেই প্ৰয়োজন, গতিকে তুমি নাযাবা অধীৰ। তোমাক আমাৰ আহিবলগীয়া সন্তানটোৰ শপত, আজি যদি তুমি গুচি যোৱা মোৰ পেটৰ সন্তানটোৱে ভাবিব দেউতাই দেখোন মোৰ শত্ৰুপক্ষ ল'লে।
দেউতা, অনিৰ ওচৰত যোৱা বুলি মই আপোনাক মিছা কথা ক'লোঁ, তাৰ বাবে আপুনি মোক ক্ষমা কৰি দিব। কিন্তু আপুনি আজি মিচিমিক যাবলৈ দিব নালাগিছিল। অনি আৰু মিচিমিক ভাগ ভাগ কৰে আপুনি যে মাৰাত্মক ভুল কৰিলে তাৰ কাৰণে মই মনত খুব কষ্ট পাইছোঁ। বিশেষকৈ মামুন আৰু মিচিমিৰ কথাক লৈ সিহঁতে বা ক'ত আছে? সেই মেডিচিনৰ কাগজত যিটো চহী আছিল সেইটো মোৰেই চহী আছিল, কিন্তু বৌয়ে মোৰ চহীটো ইমান হুবহু কেনেকৈ নকল কৰিলে? নে এই কাম আন কাৰোবাৰ? ইয়াত তেখেতৰ একো ভুল নাই, এয়া চব সময়ৰ খেল। সময় যি বিচাৰিছে সেয়াই হ'ল। তুমি নেদেখা ফাগুনৰে আবেলি, তুমি নেদেখা ফাগুনৰে আবেলি, মোক আপুনি এতিয়া তেখেতৰ ওচৰলৈ বলক। মোৰ বহুত কথাই ক'বলৈ আছে তেখেতক। তুমি অনিৰ লগত সকলো পাতিবা, তোমাৰ মনৰ সকলো কথা ক'বা, কিন্তু আজি নহয়, কাইলৈ। এতিয়া তুমি তাক লগ পাব নোৱাৰিবা নহয়, পুলিচে পাৰ্মিশ্যন নিদিয়ে। হঠাৎ এইবোৰ কি যে হৈ গ'ল নহয়! অনিৰ লগত কোনে এইবোৰ কৰিছে মই সকলো গম পাওঁ, আৰু এইখিনি কথা মই অনিক ক'বই লাগিব। বহুত ডাঙৰ কথা এইবোৰ। ডাঙৰ কথা? কি ডাঙৰ কথা মই জানিব পাৰোঁ নেকি? মই কাইলৈ সকলো ক'ম। মাত্ৰ এটা কথাই জানি থওক, অনিৰ লগত যি হৈছে সেয়া সকলো তেখেতৰ ঘৰৰ মানুহ ষড়যন্ত্ৰ। সেইটোতো সিও জানে, তুমি অন্তৰা বৌৰ কথা কোৱা নাই জানো? তেখেত অকলে নাই, তেখেতৰ লগত ঘৰৰ আন মানুহো জড়িত হৈ আছে। আন মানুহ? স্যার, 2 কার্টন মেডিসিন আর সব এক্সপায়ার ডেট যা, আর লগত এখন কাগজও পাইছো। কেনেকৈ বিশ্বাস করেন এক্সপায়ার হওয়া মেডিসিন আপনার গাড়ি আর লগতে এইখন, আর ইয়াতো আপনার নাম লিখা আছে, আই মিন সিগনেচার। সেই মেডিসিনের কাগজত যেটো সহি আছিল সেইটো মোৰেই সহি আছিল, কিন্তু বৌয়ে মোৰ চহীটো ইমান হুবহু কেনেকৈ নকল কৰিলে? নে এই কাম আন কাৰোবাৰ? এতিয়া অনিৰ নিজক লৈ একো চিন্তা নাই, তাৰ চিন্তা কেৱল তোমাক আৰু মামনক লৈ। সি মাত্ৰ এটা কথাই কৈ আছে, সেইদিনা যদি তোমাৰ ওপৰত খং কৰি সি ঘৰৰ পৰা ওলাই নগ'লহেঁতেন, না তোমাৰ এই বিপদ হ'লহেঁতেন না তাৰ। ইয়াত তেখেতৰ একো ভুল নাই, এয়া চব সময়ৰ খেল। সময় যি বিচাৰিছে সেয়াই হ'ল, আৰু সেই সময়ত অনিৰ মোৰ ওপৰত খং উঠাটো স্বাভাৱিক। তেখেতৰ পৰা সঁচা কথাবোৰ লুকুৱাই মই কিমান ডাঙৰ ভুল কৰিলোঁ সেয়া মই ভালদৰে জানো। এতিয়া তুমি সেইবোৰ ভাবি নাথাকিবা, তুমি ভাত খোৱা আৰু শুই যোৱা, মই কাইলৈ ৰাতিপুৱাই আহিম। আপুনি আমাৰ বাবে যিমান যি কৰিছে সেয়া নিজৰ মানুহো নকৰে। আজি যদি আপুনি নাথাকিলে হয় কি হ'লহেঁতেন? একো নহয়, মই থাকোঁ বা নাথাকোঁ, তোমালোকৰ দৰে ভাল মানুহৰ লগত সদায় কোনোবা নহয় কোনোবা থাকিবই। যোৱা, ভাতকেইটা সোনকালে খাই লোৱাগৈ। মোৰ একো খাবলৈ মন যোৱা নাই, তেখেতে বা কি খাইছে তাত? তহঁত দুটাক আমি ৰাম লক্ষ্মণ বুলি মাতিছিলোঁ, আৰু এতিয়া তোৰ নিজৰ ভায়েটোৰ খবৰ এটা ল'বলৈও সময় নহ'ল। কি আচৰিত তই অধীৰ! এইবোৰ তাৰমানে খুৰাৰ চক্ৰান্ত, নহ'লে সেইদিনা হঠাৎ দৰৱ ৰাইজৰ মাজত বিলোৱা কথা কিয় ক'লে? এই কিয়টোৰ উত্তৰ আপুনি খুৰাৰ পৰা ল'লে জানো?
আপুনিও তো খুড়াক অনেক উলিয়াই আনিবৰ কাৰণে বহুত জোৰ কৰিছিল, খুড়া মাটি হল জানো? দিয়া দিয়া